তলৰ জিগৰাকী মানুহ আছে নহয় ভাবি বুলি মাতু তেও ইফালে বনাই দিছে সাকসুন আয়ো দেখি ৰাতি পয় দি গৈছেহি আমাৰ এও ইফালে মোক জুকায় যাবা তোমাক ফুল হে দিয়ে দেখিছা এনে ধৰণে আসলে মৰম জুনে যে নিদিও কাৰো আৰু মোক কৈছে খজাই থবা দে আৰু ইমান মৰম লগাকে বনাইছে হেখিনি বহুত আৰু কোনোবাই জানে কে মৰম কৰে আমা দুটালে বুলি আজি পুৱাতি চাহ এইখিনি মই ৰেডি কৰিছোঁ যোৱা কালি যে বনাইছিলোঁ এইকেইখন আৰু এয়া মই দি পেলাই এওঁলৈ চাহ দুকাপ লৈ লৈছোঁ একাপ মোৰ একাপ তেওঁৰ খাই লওঁ ৰ'ব হেই গাইজ আসসালামু আলাইকুম নমস্কাৰ স্বাগতম জনাইছোঁ এনআইটি ব্লগলৈ আশা ৰাখিছোঁ আপোনালোক সকলো বহুত বেছি ভালেই আছে এইফালে এওঁ মানে ফাদাৰ ইন লৰ লগত কথা পাতি আছে কিবা কিবি কথা আৰু এইফালে মই মোৰ এইটো কুৰ্তাটো উলিয়াই ল'লোঁ কুৰ্তা নহয়তো স্পৰ্টিং টাইপ কিন্তু বা যিয়ে হওক এইটো পিন্ধিবলৈ সুবিধা আৰু আগতকৈ কাপোৰবোৰ অকণমান টান নিচিনা হৈছে যে সেইকাৰণে সুবিধা হয় অলপ তৰকাৰী এখন বনাই দিওঁ পুতুককৈ তো সেইখিনি বনাই মেলি লৈ ব্লগটো আৰম্ভ কৰিছোঁ যিহেতু আজি মই ব্লগ দিয়া নাই সেইকাৰণে লৰালৰিকৈ ব্লগটো আৰম্ভ কৰি লৈছোঁ নহ'লে থাকি যাবগৈ আৰু ঈদৰ পৰা মই বহুত বেছি মছলাজাতীয় খাদ্য খাই থকাই হৈছে যাৰ কাৰণে জানেই নহয় কনষ্টিপেশ্যনৰ প্ৰব্লেম থাকে তাৰ মাজতে সেইকাৰণে মই আজি একদম মানে মছলা নিদিয়াকৈ আজি মানে লাঞ্চটো ট্ৰাই মানে বনালোঁ একদম এইফালে দিছোঁ পালেঙৰ দাইল আৰু লগতে অকণমান চালাডো আছে বাৰু মানে কেতিয়াবা বাহিৰৰ পৰা কেতিয়াবা মছলাজাতীয় খাদ্যবোৰ খাম আৰু কাৰণ বিৰিয়ানীও খাবলৈ মন আছে এইকেইটা দিনতে বিৰিয়ানী খাম সেইকাৰণে এতিয়া বৰ্তমান মানে মছলাজাতীয় যাতে খাদ্যটো নাখাওঁ সেইটোৰ ওপৰত ভিত্তি কৰি পেলাই মানে এওঁ কৈ আছে যে একদম মছলা নিদিয়াকৈ এইকেইটা দিন মানে খাই থাকিবা কাৰণ মছলা খালে আমাৰ দিগদাৰ হয় নিজৰে পৰটা ভাল নহয় সেইকাৰণে মই ভাবিছোঁ নাই কমাই খুৱাই তো এওঁ এতিয়া যাবলৈ ওলাইছে আৰু ৰূপটো ভালেই ধুনীয়া চাৰে তিনিটা বাজিছে এনেই চাৰে চাৰিটামানৰ পৰা ডিউটি কিমান সময়ত ডিউটি চাৰে চাৰিটা কিন্তু আজি অকণ সোনকালে যায় বাই আৰু লগতে ভাত পানী মাত্ৰ খালোঁ এতিয়া অকণমান 5 মিনিট এটা খোজকাঢ়িম তাৰপিছত মোৰ নামাজ পঢ়িবলৈ আছে নামাজ পঢ়িম সেইখিনিও কাম তাৰপিছত আপোনালোকক লগ পাইছোঁ মই বহুত সময়ৰ পিছত প্ৰায় 3 ঘণ্টামানৰ পাছত মই লগ পাইছোঁ এতিয়া সন্ধিয়া 7টামান বাজিছে নামাজ পঢ়ি মেলি এতিয়া ৰাতি কিবা এটা মানে সন্ধিয়া কিবা এটা খাওঁ বুলি বনাইছোঁ কিন্তু প্লেনটো কৰা মোৰ বহুত বেছি দেৰি হ'ল যাৰ কাৰণে বনাওঁতেও দেৰি হৈ গ'লগৈ এইফালে ময়দা অলপ লৈ লৈছোঁ আৰু অকণমান ৰিফাইনৰ লৈছোঁ অলপ সৰহকৈ দিছোঁ আৰু অকণমান এনেধৰণে আপোনালোকে এতিয়া আজোৱাইন আৰু লগতে কালজিৰাও দিব পাৰে মোৰ তাত কালজিৰা নাই আৰু আজোৱাইন মই দিব বিচৰা নাই কাৰণ মই আৰু এদিন আজোৱাইন খাইছোঁ আজোৱাইন বৰ এইটো সময়ত খোৱা বৰ এটা ভাল নহয় আৰু এইফালে অকণমান নিমখ দি পেলাই এতিয়া মই ধুনীয়াকৈ এনেধৰণে মিলাই ল'ম কাৰণ ৰিফাইন অইলখিনি যদি দিয়া হয় যিকোনো ধৰণৰ নাস্তা যদি আপুনি বনায় তেতিয়াহ'লে বহুত বেছি ক্ৰিস্পি হয় মানে একদম কম পানীৰে মই এটা ডো বনাবলৈ চেষ্টা কৰিম একদম কম পানী লৈ আছোঁ মই কি বনাম জানেনে চামোচা ভাল পায়নে বাৰু খাই ভাল নোপোৱা নহয় বাৰু কিন্তু ইয়াৰ যিটো চামোচা হয় ইয়াতে বহুত ভাল চুইগি টুইগিটো বাৰু ভাল ৰেষ্টুৰেণ্টৰবোৰত ভালকৈ পাব কিন্তু ৰাস্তাৰ ওচৰত যিবোৰ বেছে এইবোৰত দেখোন মোৰ ইয়াৰ অসমৰ নিচিনা সোৱাদটো মই নাপাওঁ ডোটো বনাই ল'লোঁ লগতে দুটা মই আলু মানে সিজিবলৈ দিছিলোঁ দুটা প্ৰায় 5টামান চিটি মাৰিছিলোঁ কাৰণ যিহেতু জ্বলাজ্বলি হৈছে ন মই পিছত প্লেন কৰিলোঁ আৰু লগতে মই ধনিয়া অলপে আৰু লগতে পিঁয়াজ অকণমান এটা মানে কেঁচা জলকীয়া কাটি লৈছোঁ এইফালে মই যিহেতু মোৰ আলুটো ভালকৈ সিজা নাই সেইকাৰণে এনেধৰণে অকণ কাটি লৈ পূৰা মোহাৰি দিছোঁ গিলাচটো দি যাতে অলপমান মেচ হৈ যায় যিখিনি বেছি টান থাকে সেইখিনি আৰু মই ছাইডত থৈ দিম আৰু কাৰণ উপায় নাই এনেও বাৰু সিজাব লাগিব পিছত মই তেলত অকণমান ভাজি নিচিনাকৈ বনাই ল'ম তেতিয়া যিখিনি হ'বলগীয়া আছে সেইখিনি হৈ যাব আৰু এইখিনিতে কথা এটা কওঁ আচলতে আপোনালোকক যেতিয়াৰ পৰা মই গুড নিউজটো দিছোঁ তেতিয়াৰ পৰা মই বহুতখিনি কথা শ্বেয়াৰো কৰিছোঁ কিন্তু তাৰ মাজতে বহুতে বহুত ভাল পাইছে আৰু কিছুমানে মোৰ ভালৰ কাৰণেই কৈছে যে তুমি এতিয়া এইবোৰ কথা ইমান অতি বেছিকৈ শ্বেয়াৰ নকৰিবা সেইকাৰণে ময়ো ভাবিছোঁ যে মই শ্বেয়াৰ নকৰোঁ মানে অলপ কমাই দিম আৰু তাৰ মাজে মাজে যেতিয়া এনেকুৱা এটা হৈ আছে গাত কিবা এটা আছে তেতিয়াহ'লে আপুনি এইটোৰ ওপৰত কথা নপতাকৈ থাকিবতো বাৰু নোৱাৰে কিন্তু কমাই পাতিম বুলি মই ভাবিছোঁ কাৰণ যিসকলে মোৰ কৈছে তেওঁলোকে মোৰ নিশ্চয় বহুত বেছি ভাল চিন্তা কৰে আৰু ইনশ্বাল্লাহ যিসকলে ট্ৰাই কৰি আছে আপোনালোকৰ কাৰণে মইতো দুৱা কৰিয়ে আছোঁ নিশ্চয় আপোনালোকৰ ভাল হ'ব আৰু লগতে আপোনালোকৰ নিশ্চয় ভাল হ'ব মুঠতে চেষ্টা কৰি থাকিলে নিশ্চয় এদিন ভাল ৰিজাল্ট হ'বই কিন্তু মই যিমানখিনি কৈছোঁ সেইখিনি আচলতে বেলেগে নকয়ে মানে বহুত খোলাকৈ মই কৈ দিছোঁ আচলতে মই বিচাৰোঁ আৰু যে পৃথিৱীৰ চব মানুহৰে জীৱনত সুখ হওক কিন্তু
মোৰ বেছি মানে বেছি সোনকালে মই কৈ দিছোঁ, সেইকাৰণে মই অকণমান গেপ লৈ তাৰপিছত নিশ্চয় মই আপোনালোকৰ লাষ্টৰ ফাললৈ কথাবোৰ কৈ যাম। কিন্তু বৰ্তমান ডেইলি ব্লগ যিহেতু দিছোঁৱেই, আপোনালোকে বাৰু কেনে পাইছে এনেধৰণে ৰেচিপিবোৰ চাই? কালি গেপ দিলোঁ কিয় জানেনে, কাৰণ মোৰ গাটো অকণমান বেয়া নিচিনা হৈ গৈছিলে, অকণমান ৰেষ্টটো লাগে ন, দেহাই কেতিয়াবা ৰেষ্টটো বিচাৰে, সেইকাৰণে মই ৰেষ্ট ল'লোঁ কালি। আৰু ইয়াতে মই দিলোঁ আলুখিনি সৈতে দি দিলোঁ নহয় অকণমান কেঁচুৰি মিঠি দিছোঁ, আৰু দিছোঁ এতিয়া মই ইয়াতে মই অলপমান আমচোৰ পাউডাৰ নহয়তো চাট মচলা, আৰু অকণমান মই জিৰা গুড়ি দিলোঁ, আদা নহৰু পেষ্টটো মই দি দিম, আৰু দি পেলাই এইটো ধুনীয়াকৈ মই এইখিনি ভালকৈ মিলাই ল'ম। ইয়াতে আপোনালোকে গৰম মছলা লগতে জলকীয়া গুড়ি ধুনীয়াকৈ ব্যৱহাৰ কৰিব পাৰে। আৰু এই যিখন ভাজি মই যে বনাইছোঁ, এই ভাজিখন যে আপোনালোকে ৰুটিৰ লগতো খাব পাৰে, লগতে ভাজিৰ মানে কি ভাতৰ লগতো, ইমানেই বেছি টেষ্টি হৈছে নহয়, আপোনালোকে মোৰ ওপৰত বিশ্বাস কৰি এদিন হ'লেও বনাই চাব, লগতে মোক ইনষ্টাগ্ৰামত কিন্তু ক'বই, বহুত কথা পাতি আছোঁ, নহ'লেও নহয় কাৰণ মই ইমান বেছি মানে চব কৈ কৈ গৈছোঁ যে, সেইকাৰণে বেক টু বেক কথা কৈ যাবলৈ হৈছে। জলকীয়া গুড়িও দিলোঁ আৰু লগতে এতিয়া ধুনীয়াকৈ এইখিনি মিলাই ললোঁ। সোৱাদ অনুসৰি আপোনালোকে নিমখো দিব লাগিব, অকণমান মই হালধি গুড়ি দিছোঁ, কিন্তু হালধি গুড়ি একদম জলকীয়া গুড়ি বা সেই গুড়ি দিয়াৰ লগতে দি দিব পাৰে, মোৰ কিন্তু পিছত হ'ল আৰু দেৰি হ'ল। এতিয়া এইখিনি ধুনীয়াকৈ পূৰা মিলাই লৈ তাৰপিছত মই সেইখিনি জুইতে সিজিবলৈ দিম, কিহৰ কাৰণে মোৰ যিহেতু আছিলে ন প্ৰব্লেমটো আছিলে আলুখিনি ভালকৈ নিসিজা নিচিনা, কিন্তু একো নহয়, সোৱাদটোত অকণো কম্প্ৰমাইজ হোৱা নাই, সোৱাদটো বহুত বেছি ধুনীয়া হৈছে। আলু আপোনালোকে আগবেলাই যদি চিটি মৰাই থৈ দিয়ে ফ্ৰিজত থৈ দিব, বহুত বেছি মজা লাগিব, খাই চাইছোঁ ন এনেকুৱা বেছি টেষ্টি হৈছে নহয়, ধনিয়া দিয়াৰ লগে লগে তাৰ যিটো সোৱাদ হয় উফ দুগুণে বাঢ়ি গৈছেগৈ। এবাৰ বনাই খাব আৰু নিশ্চয় ভাল ৰিজাল্ট পাব মোৰ বিশ্বাস আছে। এতিয়া এইখিনি মই ধুনীয়াকৈ ভাঙি লৈ এতিয়া মই ঢাকন মাৰি পেলাই ল' ফ্লেমত অকণমান থৈ দিম, তেতিয়ালৈকে মই মানে ৰুটিৰ যিখিনি কাম আছে চামোচাৰ যিটো ওপৰৰ বস্তুটো সেইটো বনাই লওঁ। এয়া চাওক, এইফালে মই ৰুটি ডোটো উলিয়াই ল'লোঁ, আৰু ৰুটি ডোটো অভিয়াছলি অকণমান টানৰ নিচিনাটো হৈছে, কাৰণ পানী যিহেতু বহুত কম দিছোঁ ন, সেইকাৰণে অকণমান হাততে পানী যি লাগি আছিলে সেইখিনি দি মোহাৰি দিছোঁ, কিন্তু ফিল কৰিছোঁ যে নাই আৰু অকণমান লাগিব। এতিয়া আৰু অকণমান মই পানী লৈ এক চিকুট একদম মানে চিকুট আৰু পানী লৈ পেলাই পূৰা এনেকৈ দি পেলাই এতিয়া মই আপোনালোকক দেখুৱাই যাম, মই যেনেকৈ কৈ যাম আপোনালোকে যদি তেনেকৈ কৰে নিশ্চয় বুজি পাব আৰু চাই থাকিব। এতিয়া ৰুটিটো অকণমান পাতল হোৱাটো বিচাৰিছোঁ, কিন্তু আপোনালোকে যদি ডাঠকৈ ৰাখিম বুলি ভাবে ৰাখিব পাৰে, কোনো অসুবিধা নাই, কাৰণ ক্ৰিস্পি ইমানেই বেছি ক্ৰিস্পি হৈছে, আপোনালোকে যিমানেই ডাঠ কৰি নাৰাখক কিয় মোৰ ধুনীয়াকৈ সিজিবই। খালি ল' ফ্লেমত যদি আপোনালোকে বনায় তেতিয়াহ'লে আপোনালোকৰ নিশ্চয় ভিতৰলৈকে সিজিয়ে যাব। অকণমান পানী লৈ পেলাই এতিয়া এনেধৰণে মই ডিজাইনটো দিবলৈ চেষ্টা কৰিছোঁ, মানে অলপমান যাতে চামোচাৰ এটা আকৃতি এটা লয় আৰু এইফালে ধুনীয়াকৈ হৈ গ'ল। এতিয়া ইয়াতে মই ভিতৰতে ষ্টাফিংটো ভৰাই দিম, ষ্টাফিংটো মই ধুনীয়াকৈ দিছোঁ কাৰণ মই বনাম, পাৰোঁ 4-5টামান বনাম চাগে, কাৰণ 4-5টাই হ'ব হাৰ্ডলি বেছি নহয়, কিন্তু নিজৰটো মই চেষ্টা কৰিছোঁ যাতে অকণমান ভালকৈ ষ্টাফিংটো ৰাখোঁ, কিহৰ কাৰণে মোৰ মন গৈ আছে। আৰু পিছত মই যিখিনি ষ্টাফিং আছে সেইখিনি বাকী এওঁৰ কাৰণে দুটা বনাই থৈ দিম, আৰু বাকী তেনেকৈ বনাম, আৰু নিজৰ কাৰণে আৰু এটা টিকুলু চাই বনাম। আৰু এতিয়া মই এইটো প্ৰথমতে পূৰা এইখিনি কৰি লৈ পেলাই একদম কম তেলত এইখিনি মই ফ্ৰাই কৰিবলৈ চেষ্টা কৰিম। এয়া চাওক ইমান ধুনীয়াকৈ বনাই হৈ গ'ল, দেখিছেনে? এটা কথা কিন্তু মই মানে ভাবোঁ আৰু যে আজিকালি মানে চবেই ৰান্ধিব জানে, মানে চেষ্টা কৰিব পাৰে, কাৰণ আজিকালি ইউটিউব আছে, যাৰ কাৰণে মানুহবোৰে আজিকালি ৰান্ধিবলৈ ঘৰতে নিশিকিলেও, বিয়াৰ কথা কৈছোঁ আৰু, বিয়াৰ আগত যদি আপোনালোকে নিশিকেও বিয়াৰ পিছত আপোনালোকে চেষ্টা কৰিলে চব পাৰে ৰান্ধিবলৈ। তো চাওক মই কেতিয়াও চামোচা জিন্দগীটো বনাই পোৱা নাই, কিন্তু আজি মই ধুনীয়াকৈ বনালোঁ একদম কম তেলত, একদম কম জুইত ধুনীয়াকৈ এইটো মই ফ্ৰাই কৰিম, আৰু এখন হেতাৰে মই ওপৰলৈও অলপমান এনেধৰণে দি দিম যাতে ওপৰটো যাতে সিজি যায়, এনেকৈ উলটিয়াই পুলটিয়াই মই মানে ফ্ৰাই কৰিম, আৰু লগতে বহুত কম তেলত ফ্ৰাই কৰিম যাতে ভিতৰলৈও যাতে সিজে, আৰু ওপৰৰ ছাইডটো লগতে ভিতৰলৈ যাতে পূৰা তেলটো মানে ধুনীয়াকৈ যাতে সিজি যায় আৰু। চাওক মোৰ চামোচা পূৰা ৰেডি হৈ গ'লগৈ, আৰু এইফালে ইয়াত চাওক দুয়োটা ছাইডে মই ধুনীয়াকৈ সিজা মানে বনাই ল'লোঁ, আৰু এইফালে এটা টমেট' কেটচআপ লৈছোঁ, আমাৰ তাতে বটলটো বাৰু শেষেই হ'ল, মানে সেইদিনাখন মই 5টা বনাওঁতে দেখুৱাইছিলোঁ, আৰু সেইকাৰণে এতিয়া মই গৰমে গৰমেও খাবলৈ লৈছোঁ।
আপোনালোকক যে ভাঙি দেখুৱাম মানে গৰমৰ কাৰণে ভাঙি দেখুৱাব পৰা নাই। এনেই যদি ভাঙি দেখালে তাৰমানে কচককৈ উঠে মানে একদম এনেকুৱা টাইপ। এয়া মই ভাঙিবলৈ চেষ্টা কৰি আছোঁ কিন্তু গৰমৰ কাৰণে যে হাতখন চুব পৰা নাই, কিন্তু ভিতৰটো বহুত বেছি ধুনীয়া হৈছে। ইয়াতে যদি অকণমান মটৰ দিলোঁহেঁতেন, গ্ৰীণ যিটো মটৰ নাছিলে বাৰু সেইটো, সেইকাৰণে নিদিলোঁ, একো নহয়, সেইটো নিদিয়াকৈও আপোনালোকে বনাব পাৰিব। আৰু লগতে আপোনালোকে কিবা বুট চুটো সিজাই দি দিব পাৰে, কিন্তু মই প্লেনটোৱে বহুত দেৰিকৈ কৰিলোঁ যিহেতু। বাৰু ঠিক আছে, আজিৰ ব্লগটো মই এনেকৈ শেষ কৰিছোঁ। কেনে পালে বাৰু তলত কমেণ্ট কৰিব দেই। আজিলৈ আহিছোঁ, ধন্যবাদ, বাই বাই।